What's up people, welcome back to another video. This is me Trendus of Assam. So আজি সময় হৈছে 6:30 আৰু আজি এটা পিকনিক অৰ্গানাইজ কৰিছিলো। সো পিকনিকটো আমি বৰ্তমান গৈছো তেজপুৰৰ পৰা লৈ কিনে বুকাঘাটৰ কাকচাং। সো বলক নিজেও চাও কাকচাং এক্সপ্লোৰ কৰো আৰু লগতে আপোনালোককো দেখাও যে কাকচাং কেনেকুৱা জায়গা আৰু শুনামতে খুব এটা সুন্দৰ ওয়াটাৰফল এটা আছে। সো বৰ্তমান আজি এই ওয়াটাৰফলটো এক্সপ্লোৰ কৰিবলৈ গৈ আছো, লগতে অলপ পিকনিকৰ আয়োজন কৰা গৈছে। সো বলক ভিডিওটো এণ্ডলৈকে চাই থাকক। এই লগত আছে মা আৰু এয়া মোৰ ভাইটি। সো বৰ্তমান এতিয়া ঘৰত আকমিনি আছো। ট্ৰেভেলাৰখন বুক কৰা গৈছে। সো ট্ৰেভেলাৰখনত আমি এটা যাম, বস্তুখিনি লোড কৰিব আছে। বস্তুখিনি মই দেখাই আছো কি কি আমি প্ৰিপাৰেশ্যন কৰিছো, ঠিক আছে? সো ভিডিওটো এণ্ডলৈকে চাই থাকক। আৰু সেই ট্ৰেভেলাৰখনত আমি বৰ্তমান যাম আৰু এই দেখিছে প্ৰিপাৰেশ্যন, পানী গ্লান লৈ লোৱা গৈছে, ষ্টভ লৈ লোৱা গৈছে, মাংস আছে, এইটা বস্তুবিলাক আছে এই দেখিব পাইছে। তো লৈ লওঁ। তেজপুৰৰ পৰা কাকচাঙৰ অভিমুখে যাত্ৰাটো আৰম্ভ কৰিলোঁ। আমাৰ সময় প্ৰায় আঢ়ৈ ঘণ্টা লাগিব। চ' বলক যাত্ৰাটো মোৰ লগত এনজয় কৰক। তাৰপৰা ৰাইড লৈ লোৱা। আপোনালোকৰ ভেহিকেল এণ্ট্ৰি ফিজটো দেখাই দি আছোঁ, কিমান টকা ল'ব আপোনালোকৰ। 80 টকা এটা পাম। বৰ্তমান এতিয়ালৈকে কাকচাং পোৱা নাই, বাট কাকচাঙৰ আপোনাৰ এই কৈফলাংছো ডিষ্ট্ৰিক্টৰ এই টুৰিষ্ট গেটটোত পাইছিলোঁ। ইয়াত আপোনাৰ 6 হুইলাৰৰ কাৰণে 150 টকা ল'লে আমাৰ। প্ৰসেনজিৎ, হাউচ দ্য জোচ। ইয়াৰ আগত আমি আৰু 8টা পাম। ত' চাই থাকক ভিডিঅ'টো। প্ৰথমতে আহি কিনে ইয়াত আনাৰস খাই লৈছোঁ। এখনেই দোকান পাইছোঁ, নাই কমেও 7টা জুৰি ক্ৰছ কৰাৰ পিছত। এতিয়া কাকচাঙৰ আৰু 2টা জুৰি ক্ৰছ কৰাৰ পিছতে পাম। চ' এয়া লগতে মা আৰু এই গোটেই পল্টন আমাৰ চিনাকি দিম বাৰু। অলপ লাহে লাহে খানাৰ আয়োজনটো কৰি লওঁ। কুকিং ছেশ্যন কৰাৰ আগত এতিয়া চবেই ফটো ছেশ্যন কৰি লৈছে। এয়া চব ব্যস্ত ফটো ছেশ্যনত। দেখাই আছোঁ কুকিং ছেশ্যনৰ প্ৰিপাৰেশ্যনটো। বলক। এয়া আগত দেখিব পাইছে চিলিণ্ডাৰ, ষ্টভ, পানী। প্ৰিপাৰেশ্যনবোৰ আৰম্ভ চলি আছে এতিয়া। আলু কাটাৰ প্ৰচেছ, লগতে ইয়াত ডিম সিজোৱা গৈ আছে। Yeah. এইপিনে বেঙেনা পোৰা, লগতে হাঁহ মাংস, আৰু সেইপিনে চিকেনৰ প্ৰিপাৰেশ্যন কৰি আছে এতিয়া বৰ্তমান। হ'লা বৰ্তমান খানাৰ গোটেইখিনি প্ৰিপাৰেশ্যন হৈ গ'ল। চ' গোটেই খানাৰ আয়োজন কৰাৰ পিছত এতিয়া বৰ্তমান ভাবিছোঁ যে কাকচাঙৰ মেইন ৱাটাৰ ষ্ট্ৰীমটো চাই আহোঁ আৰু ৱাটাৰফলটোৰ অনুভৱ এটা ফিল কৰোঁ। চ' আহিছোঁ ভাইটিৰ লগত, আৰু পিছপিনে আছে বীণা, আৰু লগত আছে বীণাৰ লগত কি নাম তোমাৰ? গৰিমা, আৰু পিছপিনে আছে প্ৰসেনজিৎ। আৰু ওপৰলৈ গৈ আছোঁ। এনেকুৱা এটা খুবেই এটা সুন্দৰ পৰিৱেশৰ মাজত এটা ধুনীয়া এটা চিৰি বনাই দিছে। আগতে মানে বস্তুবিলাক অলপ কেঁচা আছিলে ৰোডবিলাক, বাট এতিয়া বৰ্তমান চব ষ্টীলৰ ব্ৰিজ বনাই দিছে। লগতে আপোনাৰ এই ঝৰ্ণাখন ছাইডেৰে বৈ গৈ আছে দেখিছে। চ' বলক ওপৰলৈকে যাওঁ আৰু মেইন ৱাটাৰফলটো চাওঁ কাকচাঙৰ। গাইজ হোৱাট এ ছাৰপ্ৰাইজ, বহুত চালিয়া ভিউ এটা দেখাইছোঁ। ৰ'ব
within few seconds. What a view! Oh my God! Etu sabole imman dur hoisu. Awesome, awesome. Wow, lovely. You can see the crowd over here. Kiman crowd ase. So obviously kiba ta dhuniya view pabole aise. I've been counting down the days to get out. I've been looking for a way from this town. This was the last point of the Kakochang Waterfall. So it's a Bottoman picnic trip. So see you guys with another video. Till then, take care. Bye bye.